গুড মৰ্ণিং এভৰিওৱান। মই আজি ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এয়া ৰাতিয়ে বনাই থৈছিলোঁ ডিটক্স ৱাটাৰ, আৰু ৰাতিপুৱা শুই উঠি প্ৰথমতে ডিটক্স ৱাটাৰ খাবলৈ ল'লোঁ। তাৰপিছত মই ৰেডি কৰিলোঁ মোৰ চিম্পল ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টত আছিলে আজি চেৱাই। প্ৰথমবাৰ কাষ্টাৰ্ড দি পিনে তৈয়াৰ কৰিছিলোঁ, খাবলৈ কিন্তু বেয়া লগা নাই, ঠিকেই আছিলে। নেক্সট এদিন আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম ৰেচিপিটো। যিহেতু মোৰ আজি ইভিনিং ডিউটি আছিলে, সেইকাৰণে ততাতৈয়াকৈ ভাত চাত বনাই ডিউটিলৈ যাবলৈ ৰেডি হৈ গ'লোঁ। গৰম দিন যিহেতু পৰিছে, মই পচলা খাবলৈ ষ্টাৰ্ট কৰি দিলোঁ আৰু এইপিনে মই ডিউটিলৈ যাবলৈ ৰেডি হৈ গ'লোঁ। আৰু আহি আহি মই পাই গ'লোঁ মই মোৰ ৱাৰ্ড, আৰু এফালৰ পৰা চিনাকি কৰিছোঁ মোৰ ইনচাৰ্জ বাইদেউ পৰিবা, ডেজিবা, চেনাজবা, আৰু এইফালে চালেহাবা লাজতে ভিডিঅ'ত ওলাব দৌৰি আছে, লাজ কৰিছে। আৰু লাগি গ'লোঁ মই মোৰ কামত। এয়া আমাৰ চিনাকি বা আছিলে, যিহেতু মোৰ সৰু পোৱালি দুৰ্বলতা, সেইকাৰণে তেওঁলোকৰ পোৱালিৰ লগত অকণমান সময় কটালোঁ আৰু কাম কৰি কৰি মই টায়াৰ্ড হৈ গ'লোঁ। আৰু ভাগৰে জোগৰে আহি ৰুম পাই গ'লোঁ। আৰু যিহেতু ডিউটিৰ পৰা আহি একো বনাবলৈ মন নাযায়, সেইকাৰণে চিম্পল ডিনাৰ তৈয়াৰ কৰিলোঁ। মোৰ দৰে চাগে বহুতৰে হয়, ডিউটিৰ পৰা আহি একো বনাবলৈ মন নাযায়, এনেকৈ চাগে বহুতেই চিম্পল ডিনাৰ খায়। আৰু মই ৰাতিপুৱাৰ কাৰণে নেক্সট ডে'ৰ কাৰণে ডিটক্স ৱাটাৰ তৈয়াৰ কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল। নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ বাই বাই।